নমস্কাৰ বন্ধুসকল, পুনৰ স্বাগতম জনাইছোঁ মোৰ অন্য এটা ভিডিঅ'লৈ। আৰু আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল ৰাহুল অনলাইন টেক। তো বন্ধুসকল, আজি মই আপোনালোকক ক'ম আপোনালোকে মিছ'ত কি কৰিলে, কেনেকৈ কি কৰিলে, ক'ত প্ৰডাক্ট শ্বেয়াৰ কৰিলে বেছিভাগ অৰ্ডাৰ পাব আৰু লগতে আপোনাৰ ভাল ইনকাম হ'ব। কেনেকৈ কৰিব লাগে, কেনেকৈ কৰিব লাগে, ক'ত কৰিব লাগে, কি কৰিব লাগে, আৰু মই সকলোখিনি আপোনালোকক ডিটেইলছকৈ কৈ যাম। তো প্লিজ ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণকৈ চাব আৰু ভিডিঅ'টো অকণো স্কিপ নকৰিব। যদি ভিডিঅ'টো স্কিপ কৰে আপোনালোকে একো বুজি নাপাব। তো সেইকাৰণে আপোনালোকে ভিডিঅ'টো স্কিপ নকৰিব, সম্পূৰ্ণকৈ চাওক। আৰু ভিডিঅ'টো চাই কেনেকুৱা পায় কমেণ্ট বক্সত কমেণ্ট কৰি জনাব, আৰু লগতে লাইক শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু বিশেষকৈ মোৰ চেনেলটো যদি এতিয়ালৈকে আপোনালোকে ছাবস্ক্ৰাইব কৰে নাই, তেন্তে প্লিজ চেনেলটো এবাৰ ছাবস্ক্ৰাইব কৰি কাষত থকা ঘণ্টাটো দবাই দিব। আপোনালোকে এনেকুৱা যিমান ইনফৰ্মেটিভ ভিডিঅ' আছে মই আপোনালোকক দিবলৈ চেষ্টা কৰিম, ঠিক আছে। আৰু আপোনালোকে যদি মিছ'ৰ বিষয়ে কিবা জানিবলগীয়াও থাকে তো সেই বিষয়ে মোক জনাব, মই আপোনালোকক A to Z আপোনালোকক কৈ দিম, বুজাই দিম, ঠিক আছে। আপোনালোকে মোক কণ্টেক্টো কৰিব পাৰে, মোক আপোনালোকে কমেণ্ট কৰিব। যদি কণ্টেক্ট কৰিব বিচাৰে মই কণ্টেক্ট নাম্বাৰ আপোনালোকক দিম, আপোনালোকে মোৰ লগত পোনপটীয়াভাৱে কথা পাতিব পাৰিব, ঠিক আছে। তো বন্ধুসকল, মিছ'ত ভাল টকা উপাৰ্জন কৰিবলৈ কি কৰিব লাগে সেই বিষয়ে মই আজি আপোনালোকক ক'ম। তো প্লিজ ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণকৈ চাব, ঠিক আছে। তো আহকচোন ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। তো বন্ধুসকল, পোনপ্ৰথমে আপোনালোকে কি কৰিব, আপোনালোকৰ যোনবিলাক প্ৰডাক্ট আছে মই মিছ'ৰ এপছটো আপোনালোকক অ'পেন কৰি দেখাই দিছোঁ। আপোনালোকৰ কি কৰিব, সময় যোনটো ছিজন, ঠিক আছে, যোনটো ছিজন বুলি কোৱা হয় বা যোনটো সময় হয়, যিটো বস্তু যোনটো সময়ত বেছি প্ৰয়োজন হয় বা যোনটো বস্তু যিটো সময়ত চেলিং হয় বেছি, সেইখিনি আপোনালোকক অলপ গুৰুত্ব দিব লাগিব। আৰু লগতে আপোনালোকে ইনষ্টাগ্ৰামতো আপোনালোকে শ্বেয়াৰ কৰিব পাৰে, বা ইনষ্টাগ্ৰামত তেনেকুৱা কিবা গ্ৰুপ আছে, এইবিলাক বহুত গ্ৰুপ আছে। তো এইবিলাক আপোনালোকৰ অনলাইন শ্বপ গ্ৰুপ আছে, তো সেইবিলাকত আপোনালোকে শ্বেয়াৰ কৰিব পাৰে। লগতে আপোনালোকে হোৱাটছএপ গ্ৰুপ বনাব পাৰে। আপোনালোকৰ এনেকৈ হোৱাটছএপ গ্ৰুপ বনাই আপোনালোকে ফ্ৰেণ্ড এণ্ড ফেমিলিৰ লগত আপোনালোকে গ্ৰুপ বনাব পাৰে। গ্ৰুপ বনাই পিনে আপোনালোকে সেইবিলাকত প্ৰডাক্টবিলাক শ্বেয়াৰ কৰিব পাৰে, ঠিক আছে। তো এতিয়াৰ দিনত যিহেতু ঠাণ্ডা দিন, তো মানুহে বিশেষকৈ চব গৰম কাপোৰে বিচাৰিব। সেইকাৰণে আপোনালোকে সেইখিনি গুৰুত্ব দি পিনে কেনেকুৱা ধৰণৰ বস্তু আপোনালোকে বেছিতে শ্বেয়াৰ কৰিলে বিক্ৰী হ'ব এণ্ড চেলিং হ'ব, ঠিক আছে। তো সেইখিনি আপোনালোকে অলপ ভালকৈ মন দি ল'ব। আৰু লগতে আপোনালোকৰ বহুত এনেকুৱা গ্ৰুপ আছে। মই গ্ৰুপ কিছুমান আপোনালোকক আজি দেখাই দিম। তো কেনেকৈ ক'ত আছে, কোনবিলাক গ্ৰুপ আছে, তো সেইবিলাক গ্ৰুপত আপোনালোকে যদি প্ৰডাক্টবিলাক শ্বেয়াৰ কৰে, তো আপোনালোকৰ মিনিমাম ডেইলি 20 and 25টা অৰ্ডাৰ্ছ আপোনালোকৰ মিনিমাম থাকিব। আৰু লগতে আপোনালোকৰ এটা যদি অৰ্ডাৰত আপোনালোকে মিনিমাম 100 rupeesকৈ মাৰ্জিন থাকে, তেতিয়াহ'লে আপোনালোকে নিজে কেলকুলেট কৰি চাওক। যদি এটা প্ৰডাক্টত যদি 100 rupeesকৈ থাকে মাৰ্জিন, তো আপোনালোকে দিনত কিমান ইনকাম কৰিব পাৰিব, ঠিক আছে। তো এতিয়া আপোনালোকে ধৰক 10টা অৰ্ডাৰ আপোনালোকে আজি কৰিলে, তো 10টা অৰ্ডাৰত আপোনালোকে মিনিমাম আপোনালোকৰ এটাত 100 rupeesকৈ থাকিলে আপোনাৰ 1000 পাৰ ডে আছে, ঠিক আছে। তো আপোনালোকে অলপ ভালকৈ টাইম দি পিনে 2 ঘণ্টা 3 ঘণ্টা আপোনালোকে দিনটোত টাইম দি পিনে, মোবাইলটোত গোটেই দিন নালাগে, 2-3 ঘণ্টা টাইম যদি আপোনালোকে ভালকৈ মন দি দিয়ে, সেইটো ক্ষেত্ৰত আপোনালোকে সেইখিনি ভাল বেনিফিট কৰিব পাৰিব, ঠিক আছে। তো আপোনালোকে কি কৰিব, ইনষ্টাগ্ৰামত গ্ৰুপ আছে, আজিকালি বহুত গ্ৰুপ আছে, আপোনালোকে তাত চাৰ্চ কৰিব পাৰে। চাৰ্চ কৰি পিনে আপোনালোকে তাত প্ৰডাক্টবিলাক সেই গ্ৰুপবিলাকত জইন হৈ আপোনালোকে তাত শ্বেয়াৰ কৰিব। আৰু লগতে হোৱাটছএপতো আছে, হোৱাটছএপত আপোনালোকৰ গ্ৰুপবিলাক আছে, সেইবিলাকো আপোনালোকে চাৰ্চ কৰি ল'ব পাৰে। আপোনালোকৰ তাতো দিব পাৰে, নহ'লে আপোনালোকে নিজৰ ৱেবছাইট বনাব পাৰে। আপোনালোকে নিজৰ ৱেবছাইট বনাই পিনে আপোনালোকে সেই ৱেবছাইটতো আপোনালোকে দিব পাৰে, ঠিক আছে। তো মিছ'ত এনেকুৱাখিনি সুবিধা আছে। লগতে মই আপোনালোকক shop101ৰ বিষয়েও ক'ম। সেইটো খুব ভাল এপছ হয়। তো সেইটো মই নেক্সট এটা ভিডিঅ' বনাই পিনে আপোনালোকক ক'ম। আপোনালোকে আজি মই অকল মিছ'ৰ বিষয়ে ক'ম, ঠিক আছে। তো অলৰেডি আপোনালোকেতো জানে মিছ'ৰ এপছটো কেনেকৈ ক্ৰিয়েট কৰিব লাগে, কি কৰিব লাগে। তো সেইখিনি মইতো আপোনালোকে জানে সেইখিনি। তো মোৰ ভিডিঅ' ডেছক্ৰিপশ্যনত মিছ'ৰ এপছটোৰ লিংক দিয়া আছে। আপোনালোকে যদি ডাউনলোড কৰে তো প্লিজ ডাউনলোড কৰি ল'ব। আৰু ডাউনলোড কৰি লৈ পিনে সেইটো কেনেকৈ একাউণ্ট ক্ৰিয়েট কৰিব লাগে আপোনালোকে মোক কমেণ্ট কৰিব লাগে, মই এটা ভিডিঅ' বনাই দিম, ঠিক আছে। এতিয়া তো আপোনালোকে গ্ৰুপবিলাকত জইন হ'বলৈ কি কৰিব লাগে, ঠিক আছে, মই সেইখিনি দেখাই দিছোঁ। তো আপোনালোকে কি কৰিব, আপোনালোকে ফেচবুক একাউণ্টত যাব, ঠিক আছে। আপোনালোকে ফেচবুক একাউণ্টত গ'লে তাত বহুত গ্ৰুপ পাই যাব, ঠিক আছে। তো আপোনালোকে ফেচবুক একাউণ্টত যাব, গৈ পিনে তাত চাৰ্চ বাৰত চাৰ্চ কৰিব, ধৰক অনলাইন শ্বপ গ্ৰুপ, ঠিক আছে। তো মই আপোনালোকক দেখাই দিছোঁ কেইটামান। অনলাইন চাওক, ইয়াত অনলাইন শ্বপ বুলি আপোনালোকে যেতিয়া চাৰ্চ কৰিব, চাওক বহুত গ্ৰুপ ওলাই গৈছে।
আপোনালোকে ইয়াত মিনিমাম 10-15টা গ্ৰুপৰ আপোনালোকে এড হৈ ল'ব পাৰে ঠিক আছে মই আপোনালোকে চিম্পলছে এটা এনেকৈ দেখাই দিছোঁ এই চাওক এইবিলাক অকল গ্ৰুপছ হয় ঠিক আছে আপোনালোকে এইবিলাক গ্ৰুপত এইবিলাক আপোনালোকে জইন হৈ ল'ব পাৰে আপোনালোকে এইবিলাকত জইন হৈ পিনে আপোনালোকে ফেচবুক মাৰ্কেট প্লেছত যেতিয়া মানে কি আপলোড কৰিব তো এই ফেচবুক মাৰ্কেট প্লেছত আপলোড কৰোঁতে আপোনালোকে অলৰেডি এই জইনখিনিত এই গ্ৰুপখিনিত জইন হৈ যাব ঠিক আছে জইন হৈ পিনে আপোনালোকে তাত মানে ডাইৰেক্ট দিব পাৰিব তো মই আপোনালোকে এক্সাম্পল হিচাপে আজি দেখাই দিম গ্ৰুপত আপোনালোকে কেনেকৈ জইন গ্ৰুপবিলাকত আপোনালোকে কেনেকৈ মানে পাৰ্চেল মানে কি প্ৰডাক্টবিলাক আপোনালোকে শ্বেয়াৰ কৰিব পাৰিব ঠিক আছে তো সেইটো মই দেখাই দিম আপোনালোকক এই চাওক এইবিলাক গ্ৰুপবিলাক এইবিলাক তো আপোনালোকে এইবিলাকত মানে জইন হ'ব পাৰিব ঠিক আছে তো মই আপোনালোকক কেইটামান দেখাই দিছোঁ চ' ভিডিঅ'টো চাই থাকক সম্পূৰ্ণকৈ ভিডিঅ'টো স্কিপ নকৰিব ঠিক আছে আপোনালোকৰ পৰা মিছ'ৰ পৰা এটা যিকোনো প্ৰডাক্ট মই আপোনালোকক দেখাই দিম তো আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকক স্কিপ নকৰিব মই টি চাৰ্টটো মই এইটো মানে শ্বেয়াৰ কৰি দেখাই দিছোঁ তো আপোনালোকে মাৰ্কেট প্লেচত হেৰি কৰিব হ'লে কেনেকৈ কি কৰিব লাগে জানে তো ইয়াত চাওক লিখা আছে ফেচবুক মাৰ্কেট প্লেচ এণ্ড ডাউনলোড বা ফেচবুক গ্ৰুপ ফেচবুক পেজ এনি মানে চবতে আপোনালোকে দিব পাৰিব তো মই ফটোখিনি ডাউনলোড কৰি লওঁ মোৰ ফটোখিনি ডাউনলোড হৈ গ'ল অলৰেডি তাৰপিছত মই ইয়াৰ পৰা যোনখিনি এই প্ৰডাক্টৰ ডিটেইলছ হয় চ' স্ক্ৰল ডাউন কৰি আহিলে প্ৰডাক্টৰ ডিটেইলছ দেখিয়ে পাইছে এইটো প্ৰডাক্ট ডিটেইলছ চ' এইখিনি মই ডিটেইলছখিনি কপি কৰি লৈছোঁ কপি কৰি লৈ ইয়াত যোনটো এইটো প্ৰাইচটো ইয়াত আছে 258 ঠিক আছে এতিয়া মই ডাইৰেক্টলি ফেচবুকত যাম ফেচবুকত গৈ পেলাই মই এইখিনি শ্বেয়াৰ কৰিম ঠিক আছে তো মই গ্ৰুপবিলাকক কেনেকৈ মানে কি শ্বেয়াৰ হয় তো সেইখিনি মই আপোনাক দেখাই দিম তো আপোনালোকে চাই থাকক ভিডিঅ'টো মই মাৰ্কেট প্লেচত গ'লোঁ মাৰ্কেট প্লেচত গৈ পিনে মই চেল অপশ্যনত গ'লোঁ চেল অপশ্যনত গৈ পিনে আইটেম ফৰ চেলত গৈ পিনে ওপৰত যোনটো এড ফটোজ বুলি লিখা আছে ক্লিক কৰিলোঁ তাত ক্লিক কৰাৰ লগে লগে চাওক এইখিনি ফটো মই ডাউনলোড কৰিছিলোঁ এতিয়া চ' গোটেই ফটোখিনি আহি গ'ল তো ইয়াৰ পৰা মই কেইকপিমান ফটো লৈ লৈছোঁ ঠিক আছে মই 5 কপি ফটো কপি লৈ লৈছোঁ ফটো তাৰপিছত এইখিনি গোটেইখিনি ফটো লৈ লোৱাৰ পিছত মই নেক্সট কৰিছোঁ নেক্সট কৰাৰ পিছত মই তললৈ যাম তলত গৈ পিনে যোনটো ডেছক্ৰিপশ্যন বক্স আছে চ' এইটো মোৰ ফেচবুক হয় ফেচবুক যদি লাইটত যায় তো সেইখিনি একে ছেমে প্ৰচেছ হ'ব তো আপোনালোকে তাৰ পৰা গৈ কৰিব পাৰে ঠিক আছে মই এইখিনি ডেছক্ৰিপশ্যনৰ পৰা মই হেডলাইনটো প্ৰথমৰ হেডলাইনটো মই কপি কৰি লৈছোঁ কপি কৰি লৈ গৈ যোনটো এইটো হোৱাট ইউ আৰ চেলিং যোনটো আছে মই টাইটেলটোত এইখিনি বহাই দিছোঁ লগতে তাত আছে 258 মই ইয়াত দিছোঁ 358 ঠিক আছে তো 100 ৰুপিজ মোৰ মাৰ্জিন থাকিব আৰু কেটেগৰীটো এইটো মেন্সৰ হয় চ' মেন্সৰ দিলে তো মোৰ লোকেশ্যন অলৰেডি মোৰ ধেমাজি হৈ আছে তো এনেকুৱা এইখিনি এনেকৈ কৰি পিনে তাৰপিছত যেতিয়া মই নেক্সট বাটনত ক্লিক কৰিলোঁ নেক্সট বাটনত ক্লিক কৰাৰ পিছত এই চাওক মই এইখিনি গ্ৰুপছ মানে জইন হৈ আছোঁ অলৰেডি ঠিক আছে এই চাওক এইবিলাক গ্ৰুপ চব জইন হৈ আছোঁ তো এইবিলাক গ্ৰুপত মই এতিয়া কি কৰিম টিক মাৰ্ক লগাম যদি আপোনালোকে ফেচবুক লাইটত হেৰি কৰে আপোনালোকে যদি জইন হৈ থাকে অট'মেটিকলি টিক মাৰ্ক লাগি থাকিব যদি আপোনালোকে অনলি ফেচবুকত হেৰি কৰে তো আপোনালোকৰ টিক মাৰ্ক লাগি নাথাকে তো মই টিক মাৰ্ক নিজে লগাব লাগিব মই টিক মাৰ্কখিনি লগাই দিছোঁ মই টিক মাৰ্কখিনি লগাই দিছোঁ ঠিক আছে তো মই 10টা গ্ৰুপ মই টিক মাৰ্ক লগাই দিছোঁ এই চাওক মোৰ ইয়াত 10টা গ্ৰুপ হৈ গ'ল অলৰেডি টিক মাৰ্ক লাগি গ'ল এই ফেচবুকত 10টাৰ ওপৰত গ্ৰুপছ এড নহয় তো ফেচবুক লাইটত হ'লে আপোনালোকে 11টা 12টা বহুতকেইটা গ্ৰুপছ এড হ'ব পাৰে তো মই ফেচবুকত আপোনালোকক দেখাই দিছোঁ ফেচবুক লাইটত নহয় ঠিক আছে তাৰপিছত মই এইটো পষ্ট অপশ্যনৰ যোনটো তলত পষ্ট অপশ্যন আছিল মই এইটো পষ্ট কৰি দিছোঁ তো মই এইটো অলৰেডি পষ্ট হৈ গ'ল এই চাওক মোৰ এইটো পষ্ট হৈ গ'ল ঠিক আছে তো তেনেকৈ আপোনালোকে কি কৰিব পাৰিব মানে অৰ্ডাৰবিলাক বহুত গোটাব পাৰিব ঠিক আছে আৰু তেনেকৈ আপোনালোকৰ ভাল বেনিফিটো হ'ব এতিয়া আপোনালোকে কৈছোঁ 100 ৰুপিজকৈ যদি আপোনালোকে এটা অৰ্ডাৰ থাকে তো মিনিমাম আপোনালোকৰ পাৰ ডে 1000 থাকিব 10টা অৰ্ডাৰ যদি আপোনালোকে ল'ব পাৰে ঠিক আছে তো এনেকুৱাকৈ আপোনালোকে কৰিব পাৰিব তো আজি মই এইখিনি মই আপোনাক দেখাই দিলোঁ অলৰেডি গোটেইখিনি তাৰপিছত আপোনালোকে কি কৰিব আপোনালোকে এতিয়া যিহেতু মিছত মেখেলা চাদৰো পায় চ' সেইবিলাকতকৈ যিবিলাক যিহেতু মানে ধৰক অলপ হেৰি থাকে তো আপোনালোকে যদি নিজাববীয়াকৈ আপোনালোকে যদি কালেক্ট কৰা যদি মেখেলা চাদৰ আপুনি যদি ল'ব বিচাৰে বা সেইবিলাক আজিকালি যোনবিলাক অনলাইন পে'মেণ্টৰ যোনবিলাক মেখেলা চাদৰ আপোনালোকে অলৰেডি ৰিচেল কৰি আছে বা কিছুমানে কৰি আছে কিছুমানে নাই কৰা তো সেইকাৰণে যদি কৰিব বিচাৰে তো মোক কণ্টেক্ট কৰিব মোৰ লগত সেইবিলাক বহুত কালেকশ্যন আছে মই আপোনালোকক দিব পাৰিম আৰু আপোনালোকক হ'লচেল প্ৰাইজত ধৰি দিয়া হ'ব ঠিক আছে তো
আজি মই এতিয়া কৈ দিলোঁ আপোনালোকে মিছত আপোনালোকে অৰ্ডাৰবিলাক কেনেকৈ বেছিকৈ গোটাব পাৰিব। তো তেনেকৈ আপোনালোকে গ্ৰুপবিলাক জইন হৈ ল'ব আৰু চবতে আপোনালোকে মাৰ্জিনবিলাক অলপ কমকৈ লগাব, ঠিক আছে। মই 100 ৰুপিজ বুলি কৈছোঁ, তাতকৈ আপোনালোকে পাৰিলে কম কৰিব। তো 50ৰ ওপৰত ৰাখিব, 50 and 50, তো 50 ৰুপিজ বা 60 ৰুপিজ তেনেকৈ ৰাখিলে আপোনালোকৰ ভাল বেনিফিট হ'ব, ঠিক আছে। তো বন্ধুসকল, ভিডিঅ'টো চাই কেনেকুৱা পালে প্লিজ লাইক এটাটো কৰি দিব ভিডিঅ'টো, আৰু চেনেলটো যদি ছাবস্ক্ৰাইব কৰা প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি অলপ ভিডিঅ' বনোৱা আমাৰ আগ্ৰহটো কৰি দিব। আৰু লগতে ভিডিঅ' চাই কেনেকুৱা পায় কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। আৰু আপোনালোকে যদি কিবা জানিবলগীয়া থাকে মিছৰ বিষয়ে বা এইবিলাকৰ ৰিচেলিঙৰ বিষয়ে এনি বিষয়ে যি থাকে আপোনালোকে মোক কণ্টেক্ট কৰিব পাৰিব। মই কণ্টেক্ট নম্বৰ আপোনাক লাগিলে দিম। যদি আপোনালোকে কমেণ্ট কৰে তো আপোনাক কণ্টেক্ট নম্বৰ মই দিবলৈ চেষ্টা কৰিম, ঠিক আছে। তো ভিডিঅ'টো চাই নিশ্চয় ভাল পাইছে, আৰু প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা ঘণ্টাটো দবাই দিব, ঠিক আছে। অলটো প্ৰেছ কৰি দিব, তাৰপিছত কমেণ্ট কৰি জনাব ভিডিঅ'টো কেনেকুৱা পালে। তো ভিডিঅ'টো আজি বেছি দীঘল নকৰি পুনৰ এটি নতুন ভিডিঅ'ৰ সৈতে মই আজিলৈ আপোনালোকক ইমানতে এৰিছোঁ। বাই।